দর্শক বিন্দু, মই এতিয়া গৰুড়া মল বেংগালোৰ আহিছোঁ। আৰু এটা বহুত ধুনীয়া মল, এইটো পাৰ্ট অফ দ্য চিটিত আছে। ইয়াত আপোনাৰ সকলো ব্ৰেণ্ডৰ প্ৰডাক্ট পোৱা যায়। তাৰপৰা ফুড কোৰ্টো আছে, আৰু আপুনি চাব পাৰে একদম ৰাস্তাৰ কাষত আছে, কমিউনিকেশ্যন পইণ্ট আছে। আৰু ইয়াৰ ওপৰত আপোনাৰ আইনক্সৰ থিয়েটাৰো আছে। শ্বপৰ পৰা লৈ পিনে বিভিন্ন প্ৰডাক্টৰ ইয়াত শ্বপ আছে। আপোনালোকে ইয়াত এবাৰ নিশ্চয় আহিব পাৰে।